Go. चोटी होते हैं सीधा लुक पीता आराम कर लो भाई हम गो ठीक हो गया जीता नैबे गहपुर बिथांमोना जेनबाय गर्थामाव नैबे उदालगुरी लोगोफोर गर्थामाव बिथांमोना देरहालांबाय अठाईस नौ 2021 तारीखों श्री आंतर जिला सिनियर इंटरडिस्ट फुटबल टूर्णामेन्ट आम चौब अंचल खेलपथार अनुषित करम पर्या पासी अंतिम पर्या आम अंतिम पर्या कईटम कार्यसूची राखी आम कार्यसूची इतिम्य आम आगे মাজতে আমার কেইটামান কার্যসূচী আছে সেই কার্যসূচী আগবাই নিবলে সভাপতি মহোদয় অতিথি অতিথি হিসাবে মাত্র এজনকে বক্তব্য রাখবলে অনুরোধ জানাচ্ছে আলোচিক সন্থার যুটীয় সম্পাদক তথা ফুটবল সন্থার সুখাধ্যক্ষ সেই জড়িত হীরেন গগৈ দেৱক চমুকৈ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ অসম ফুটবল সন্থাৰ উদ্যোগত ধেমাজি জিলা ক্ৰীড়া সন্থাৰ আমন্ত্ৰণ ক্ৰমে এই সম্পৰ্কত প্ৰয়াত খেলপথাৰত অনুষ্ঠিত হোৱা অনুহূত সংখ্যক ক্ষীৰোদপৰা সোঁৱৰণি এপজনৰ আজি চূড়ান্ত খেলত অংশগ্ৰহণ কৰা দুই দল উদালগুৰি জিলা ক্ৰীড়া সন্থা আৰু গহপুৰ জিলা ক্ৰীড়া সন্থাৰ মোৰ অতি মৰমৰ খেলুৱৈসকল দুই দলৰ কৰ্মকৰ্তাসকল মোৰ অতিকৈ মৰমৰ খেলুৱৈসকল আৰু আজি এই চূড়ান্ত খেলৰ প্ৰতিবেদনী অনুষ্ঠানত সভাপতিত্ব কৰা অসম ফুটবল সন্থাৰ সন্মানীয় কাৰ্যকৰী সদস্য তথা ধেমাজি জিলা ক্ৰীড়া সন্থাৰ সভাপতি যুগল গগৈদেউ আজি খেলৰ উদ্বোধক মহোদয় ইয়াত উপস্থিত ধেমাজি জিলা ক্ৰীড়া সন্থাৰ নৱনিৰ্বাচিত উপসভাপতি মনোজ পেগুডাঙাকে প্ৰমুখ কৰি শ্ৰদ্ধাৰ বিশিষ্ট ব্যক্তিসকল আৰু শ্ৰদ্ধা ক্ৰীড়ামতী ৰাইজ জয়জয়তে মই আপোনালোক সকলোকে মান্যানুকৰি অসম ফুটবল সন্থাৰ পৰিয়ালবৰ্গৰ তৰফৰ পৰা শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ এইবাৰ আমি অসম ফুটবল সন্থাই খেলুৱৈসকলৰ
প্রতিভা বিকাশৰ স্বার্থত नैबे गथ'आ जोबोद मोजां गेलेदों बेनिखायनो बिनो बान्था बावदों लोगोफोर।